উৰুকা আজি আৰু আজি নিশা লগে ভাগে এসাঁজ খাবলৈ সাজু হৈছে অসমীয়া ৰাইজ। বজাৰত উভৈনদী হৈ পৰিছে সৰু বৰ মাছ মাংস শাক পাচলিকে ধৰি ভোগৰ সামগ্ৰী। বিধে বিধে পিঠা উপলব্ধ হৈছে, লাড়ু দৈ চিৰা সকলোখিনি বজাৰলৈ উলিয়াই আনিছে বিক্ৰেতাই আৰু ব্যৱসায়ীসকলৰ সমান্তৰালকৈ উৎসাহ দেখা গৈছে। গ্ৰাহকৰো বিভিন্ন মাছৰ বজাৰৰ পৰা আমি আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছোঁ পুৱাৰে পৰা, আৰু পুৱাৰ পৰা আমি সেই বিভিন্ন ঠাইৰ অসমৰ কি উজনি কি নামনি আমি সকলো ঠাইৰে পৰা ক'ত কিমান ডাঙৰ মাছ ওলাইছে, ক'ত কিমান ডাঙৰ মাছ ক্ৰয় কৰিবলৈ, কোনবিধ মাছৰ চাহিদা বেছি এইবুলি দেখা গৈছে, সেই খবৰ আমি আপোনালোকক দি গৈছোঁ। বিভিন্ন ঠাইৰ পৰা আমাৰ সাংবাদিকসকল সংযুক্ত হৈ আছে পোনপটীয়া সম্প্ৰচাৰত। উৰুকাৰ নিশা লগে ভাগে এসাঁজ খাবলৈ সেয়া অসমীয়াৰ প্ৰস্তুতি। পৰম্পৰাৰ শিপা জীয়াই ৰখাৰ, পৰম্পৰাৰ শিপা ধৰি ৰখাৰ এই প্ৰচেষ্টা। উজান বজাৰৰ দৃশ্য আমি পুৱাতে দেখুৱাইছোঁ আপোনালোকক গুৱাহাটী মহানগৰীৰ, আৰু আন আন ঠাইৰো সমান্তৰালকৈ গুৱাহাটীৰ বাহিৰেও আন আন ঠাইৰো আমি পৰিৱেশ আপোনালোকক দেখুৱাই গৈছোঁ। আৰু এই মুহূৰ্তত তিনিচুকীয়ালৈ আপোনালোকক লৈ যাবলৈ বিচাৰিম। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক উপাসনাৰ সৈতে। উপাসনা, তিনিচুকীয়াৰ বজাৰত গ্ৰাহকৰ কিমান উৎসাহ দেখা গৈছে, কোনে কোনবিধ মাছ বেছি ক্ৰয় কৰিছে আৰু দাম কেনেকুৱা, সকলোখিনি জানিবলৈ বিচাৰিম। ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু মই এই মুহূৰ্তত তিনিচুকীয়া ডেইলী বজাৰত উপস্থিত আছো। পুৱাৰ ভাগৰ পৰাই গ্ৰাহকৰ ভিৰ হৈ পৰিছে, কিন্তু আজি ভোক আৰু নিশাৰ ভাগত সকলোৱে লগে ভাগে এখন খাব। মোৰ সঠিক বৰ্তমান ডেইলী বজাৰৰ যি দৃশ্য দেখাব বিচাৰিছো, যিহেতু উদুলি মুদুলি পৰিৱেশ এই মুহূৰ্তত, আৰু বিভিন্ন ধৰণৰ মাছ, কি চিতল, ৰৌ, ভকুৱাকে ধৰি বিভিন্ন ধৰণৰ মাছ ইতিমধ্যে বজাৰত উপলব্ধ হৈছে। আৰু যিহেতু দেখা গৈছিলে পুৱাৰ ভাগৰ পৰাই যিহেতু সকলোৰে ব্যস্ত নাকি গ্ৰাহক ইতিমধ্যে আহিছে মাছ নকলে, আৰু ইতিমধ্যে দেখা গৈছে যে তিনিচুকীয়াৰ বজাৰত যিটো 10 কেজি ওজনৰ এটা চিতল মাছ ইয়াত বৰ্তমান বিক্ৰী হৈ আছে, মই তাকে মই অকণমান দেখাবলৈ অনুৰোধ জনাইছোঁ যে যিটো পুৱাৰ ভাগৰ পৰাই যিহেতু দেখিছোঁ চিতল মাছৰ যিটো মই ইয়াত দৃশ্য এটা দেখাইছোঁ, এই চিতল মাছ, আৰু মই এগৰাকী গ্ৰাহকক যিটো কৈছোঁ তেওঁ যিটো ইতিমধ্যে চিতল মাছ ইয়াত ক্ৰয় কৰিব আহিছে, আৰু এই চিতল মাছ ইতিমধ্যে 10 কেজি ওজনৰ আজি বিহু বুলি আজি তিনিচুকীয়াৰ বজাৰ সকলোতকৈ ডাঙৰ মাছ ইতিমধ্যে ইয়াত আমি দেখিবলৈ পাইছোঁ। আৰু যিহেতু আৰু বিভিন্ন ধৰণৰ মাছ ইতিমধ্যে এই বজাৰত আছে, আৰু মই জানিব বিচাৰিম বিহু বুলি লগাকৰে এসাঁজ খাম বুলি মাছ লগোৱা হৈছে, আৰু মাছৰ বজাৰ দামটো ধৰক ঠিকে আছে, বাহু মাছ লোৱা হৈছে, বাহু মাছ আমি লৈছোঁ 12 কেজিমান। হয় গীতাশ্ৰী, আৰু এটা কথা ক'ব বিচাৰিছোঁ যে এইটো চিতল মাছ 12,000 টকা বুলি কৈছে যিহেতু, আৰু এইটো দেখা গৈছে যে এইটো বিভিন্ন ধৰণৰ লোক ইতিমধ্যে আৰু মাছ যিহেতু বিভিন্ন ধৰণৰ বহু ঠাইৰ পৰা ইয়াত ইতিমধ্যে তিনিচুকীয়া বজাৰত আহি পাইছে, আৰু মই আৰু আমাৰ দেখা গৈছে এইটো ব্যৱসায়ীসকল এনেধৰণে পুৱাৰ ভাগৰ পৰা ব্যস্ত হৈছে, আৰু ইতিমধ্যে ইয়াত বজাৰত যিহেতু ভিৰ হৈ পৰিছে পুৱাৰ ভাগৰ পৰাই, যিটো বিভিন্ন প্ৰান্তৰ পৰা আমাৰ আজি তিনিচুকীয়া বজাৰ আজি নিশ্চয় উপাসনা আমাৰ সৈতে লাইনত থাকক আপুনি।